Hi guys, my YouTube channel le apnar logok swagatam. Jehetu moi notun YouTuber, ekhane alop like sagaram mari baro. Video tu bolok eta video tu start koru. Prothomote bolok alop cycling korilam. Ekhon cycle. বস হৈ গ'ল এতিয়া আমি অলপ এক্সাৰচাইজ কৰোঁ বলক অলপ চেষ্ট মাৰোঁ এক্সাৰচাইজ কৰি গ'ল বহুত ঘামিলোঁ প্ৰেক্টিচ কৰি হোৱাৰ পিছত তাৰপিছত মই খাওঁ দুটা দুটা বইল ডিম দেখিছেনে দুটা বইল ডিম আৰু অ'টছ এবাটি আজিকালি মাৰ্কেটত ওলাইছে বাহুবলী কণী বুলি হা এইটো চব এইটো কি নাম বে বাহুবলী কণী আছে মোৰ বাহু খাই পিনে বাহুবলী লিখা হৈ যোৱা নেকি সেইকাৰণে খাই চাইছোঁ আজি নতুনকৈ আনিছোঁ গণেশগুৰি ব্ৰিজ কি সুন্দৰকৈ পাছ আছে চব এইফালে আৰু এইফালে আপোনাৰ আইতাই কাপোৰ বৈছে এইখন এখন এইফালে কি ধুনীয়া লাগিছে সুন্দৰ এইফালে অমিতা আঁকি থৈছে এইফালে আমাৰ চব সাজপাৰ পেঁপা ঢোল পুৰা ছবিয়ে আঁকি মানে কৈ দিছে আমাৰ গুৱাহাটী আছে চব দিব লাগে আৰু যাব লাগে পাব শ্বপিং মলতে থাকে এনেকুৱা আমাৰ ইয়াত আছে চানমাৰী বীচ চানমাৰী বীচখন কি হ'ল প্ৰেমিক প্ৰেমিকা আহে ইয়াত সেইটো কাৰণে এইডোখৰ মানে কি হ'ল চানমাৰী বীচ মানে গধূলি সময়ত হয় মানে এতিয়া লকডাউন হৈছে ন এতিয়া সেইকাৰণে মানুহ চানুহ ইমান নাই আৰু সেইকাৰণে ঠাণ্ডা আৰু এতিয়া সেইকাৰণে এতিয়া চান
ট্ৰেইনসকল এইডোখৰ মানে আমি বৃন্দাবনলৈ গৈছিলোঁ। তো বৃন্দাবনত এডোখ এটা মন্দিৰ আছে মানে, সেই মন্দিৰটোৰ নাম হ'ল প্ৰেম মন্দিৰ। তো কি হ'ল, প্ৰেম মন্দিৰত মানে শ্ৰীকৃষ্ণ এনেকৈ পৰ্বত ডঙা আছে, হেৰিটো আছে আৰু, সেইটো হ'ল আপোনাৰ প্ৰেম মন্দিৰ, ঠিক আছে না? চব এয়া আপোনাৰ শ্ৰীকৃষ্ণ মূৰ্তি আছে এনেকৈ প্ৰেম মন্দিৰ, এয়া বা ৰাধাকৃষ্ণ ৰাধে ৰাধে, দেখিছে না আপোনালোকে? এইফালে চক ফালে ঢেৰ মানুহ আহে মানে, মানে 12 বজাত খোলে আৰু, তাৰপিছত 2টা বজাত বন্ধ কৰে, এনেকৈ মানে দুঘণ্টা তিনি ঘণ্টা মানে বন্ধ কৰে, অলপ খোলে মানে, দেখিছেনে? মানে জোতা চেণ্ডেল তাত বাহিৰত ধৰিব লাগে, ভিতৰত মোবাইল ইউজ কৰিবলৈ নিদিয়ে, সেয়াই এয়া দেখিছেনে? ভাল লাগিলে মানে তাত, ৰাতি হ'লে চব কি ধুনীয়া লাইটিং কৰে চব। ইয়াতে সামৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ।